कोरोना वायरस को फैलने से रोका। ओ हेलो निजोम, की करिसा? কি খবর প্রিয়াঙ্কনদা? এই মাত্র জাস্ট অলকমান কাম করে পেলাই বহিছো হে জানা। মোর ঘরে লকডাউন মানি মানি বহে গছো আর অবশ্যই অসমীর উদ্যোগত এই বিপদের পর মানুষখিনি হল সহায় করবলে বা ভাল লাগিছে, ভাল উদ্যোগ লৈছে। কিন্তু বিহু মিস করছো বুঝিছা? এ বহাগ পালেহি, কাইলে পড়লে বিহুয়ে পালেহি, এবার বিহুটো নহব নহয়। এ যোৱাবাৰ কে কে আর মোহনৰ ভিডিও চাই চাই বহি আছো আর কিবা এটা করব পালে ভাল আছিলে। একদম ঠিক কথা কৈছা তুমি। মানুহক মানুহৰ পৰা বাৰু পৰিস্থিতিটো এনেকুৱা যে আমি আঁতৰাই ৰাখিবলগীয়া হৈছে, কিন্তু বিহুক আমাৰ মনৰ পৰা কেনেকৈ আঁতৰাই ৰাখিবা? অঁ তাকে, অসমীয়াক মানুহক ছ'চিয়েল ডিষ্টেন্সিং কৰাই পেলাই আঁতৰাই থ'ব পাৰোঁ, কিন্তু বিহুক আমাৰ মনৰ পৰা কেনেকৈ আঁতৰাবা বুজিছা? জানা, এইবাৰ আমি ইমান ডাঙৰ এটা ইভেণ্ট প্লেন কৰি আছিলোঁ, অসমৰ ইমান ডাঙৰ আৰ্টিষ্ট ভৃগু অহা কথা আছিলে, তেওঁ বিৰাট এক্সাইটেড আমাক পুনেবাসী ৰাইজক লগ কৰিবৰ কাৰণে, কিন্তু এলাছ পরিস্থিতিতো এনেকুৱা যে আমি সোশ্যাল গ্যাদারিং করব নোৱাৰো। কিন্তু মই আৰু এটা কথা ভাবিছোঁ, যদি আমি সোশ্যাল মিডিয়া অ্যাপ তৰ যেনেকে জুম এপৰ সৈতে যদি আমি যদি বিহু সেলিব্রেট কৰো, যদি সকলোৱে যদি একেলগে মেৰি ও মোৰ আপোনাৰ দেশ যদি গাব পাৰো, কিমান ভাল লাগিব। কি কোৱা দেবিকা বা আৰু শ্রাবণী বা? আজি বিহু উৰুকা আৰু ইয়া নাৰিকল লাড়ু পিঠা সব বনাবলৈ যোজা কৰি লৈছোঁ, কিন্তু মনটো ইমান এটা ভাল নহয়। কাৰণ কি, আমি ইয়াত অসমীয়ে গোটেইবিলাকে একেলগে মিলি ইমান ফূৰ্তি কৰোঁ, ইমান ভাল লাগে। কিন্তু এইবাৰ যিহেতু কৰোণা চিটুৱেশ্যনৰ কাৰণে গোটেই লকডাউন, তো কি কৰোঁ? কিন্তু নিজম, তুমি খুব ভাল কথা কৈছা, আমাৰ গোটেই পৰিৱেশ লকডাউন হ'লে কি হ'ব? মনটোতো লকডাউন নহয়। আমাৰ ওচৰত আছে এখন ডাঙৰ উইণ্ডো, আৰু যাৰ জৰিয়তে আমি পৃথিৱীৰ প্ৰত্যেকজন মানুহৰ লগত চেলিব্ৰেট কৰিব পাৰোঁ। গতিকে এইবাৰ আমি এইখন উইণ্ডো দি ই বিহু চেলিব্ৰেট কৰিম। আৰু মই ভাবোঁ যে বিহুৰ দিনা সকলোৱে যদি নিজৰ ঘৰৰ খুব ধুনীয়া এটা বিহুৰ পৰিৱেশৰ ফটো দিয়ে বা তেওঁলোকৰ সাজপাৰৰ এখন ধুনীয়া ভিডিঅ' দিয়ে, তেতিয়াহ'লে আমি সকলোৱে খুব আনন্দিত হ'ম। মই বাৰু এতিয়া ডাঙৰখিনি প্লেন কৰিলোঁ, কিন্তু সৰু সৰু মাইনাহঁতে কি বা প্লেন কৰে, গতিকে এই প্লানটো কৰিবলৈ মই শ্ৰাৱণীক ক'ম, আৰু শ্ৰাৱণীয়ে খুব ধুনীয়াকৈ এইটো প্লান কৰিব। চ' দিছ টাইম লেটছ চেলিব্ৰেট ই বিহু। হয় দেৱিকা বা, তুমি ঠিকেই কৈছা। আমি এক নতুন পদক্ষেপেৰে এইবাৰৰ ৰঙালী বিহুভাগ আয়োজন কৰিবলৈ আগবাঢ়িছোঁ, কিন্তু আমাৰ মনৰ ইচ্ছা, আমাৰ হেঁপাহ, আমাৰ উদ্যম, এই সকলোবোৰ একেভাগেই আছে, নহয় জানো? মই এটা কথা সদায় বিশ্বাস কৰোঁ যে আমি য'তেই নাথাকোঁ কিয়, আমাৰ কৃষ্টি, সংস্কৃতি, পৰম্পৰা, এই সকলোবোৰ আমাৰ উঠি অহা নতুন প্ৰজন্মক আমি শিকাই বুজাই আগবঢ়াই লৈ যাব লাগিব। গতিকে এইবাৰৰ বিহুটো অসমীয়ে কণ কণ শিশুসকলৰ বাবে আয়োজন কৰিছে কিছুমান বিশেষ প্ৰতিযোগিতা, যেনে মৌ কুঁৱৰী, ভেকচন প্ৰতিযোগিতা, বাদ্যযন্ত্ৰ বজোৱাৰ প্ৰতিযোগিতা ইত্যাদি বিভিন্ন প্ৰতিযোগিতা। গতিকে তাৰ বাবে আপোনালোকে আমাৰ যিটো অসমীৰ যিটো পেজ আছে সেই পেজটো ফলো কৰিব আৰু তাত সদায় আপডেটছ পাই থাকিব। গতিকে আহক সকলোৱে মিলি আমি এইবাৰৰ 2020 চনৰ ৰঙালী বিহু একেলগে ঘৰতে থাকি উপভোগ কৰোঁ, আৰু তাৰ বাবে মই সকলোৰে সহায় সহযোগিতা কামনা কৰিলোঁ। এইবাৰ আমি লকডাউনৰ কাৰণে ই বিহু চেলিব্ৰেট কৰিম। হ্যাপি বিহু! বহাগ মাথো এটি ঋতু নহয়, নহয় বহাগ এটি মা, অসমীয়া জাতির আয়ুষ রেখা, গণজীয়ন রিহা, গণজীয়ন রিহা, গণজীয়ন রিহা।